সকল আৰু এই মুহূৰ্তৰ এক ডাঙৰ খবৰ লৈ আহিছো এতিয়াৰ পৰা অভিভাৱক সকল সাৱধান হ'বৰ হল কিয়নো এতিয়া বাবাৰ বেকত কোনো অপহৰণকাৰী হিহু অপহৰণকাৰী আহি আপোনাৰ ঘৰৰ সন্মুখৰ পৰা উঠাই লৈ যাব পাৰে আপোনাৰ হিকুতে গতিকে সাৱধান হ'বৰ হল আৰু এটি ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো টাইম এইটৰ দৰ্শক সকল হিহুৰ অভিভাৱক সকল সাৱধান হওক এই মুহূৰ্তৰ এক ডাঙৰ খবৰ জনাইছো টাইম এইটৰ দৰ্শক সকল সাধুৰ বেকত আহিব পাৰে কোনো অপহৰণকাৰী যিকোনো মুহূৰ্তত ঘৰৰ সন্মুখৰ পৰাই অপহৰণ কৰিব পাৰে আপোনাৰ শিশুটি এতিয়া সাধু বাবাৰ ৰূপত আহি শিশু অপহৰণৰ অভিযোগ উত্থাপন হৈছে বঙাইগাঁৱৰ দুখনকৈ গাঁৱত সংঘটিত হৈছে শিশু অপহৰণৰ ঘটনা জনাইছে মুহূৰ্তৰ এক ডাঙৰ খবৰ টাইম এইটৰ দৰ্শকসকলক সাধু বাবাৰ ৰূপত আহিছিল শিশু অপহৰণকাৰী অপহৰণকাৰীক ধৰিলে ৰাইজে শিশু অপহৰণ কৰাৰ সন্দেহত দুজনক ইতিমধ্যে আটক কৰিছে ৰাইজে এটি শিশুক অপহৰণ কৰাৰ চেষ্টা কৰাৰ সময়তে আটক কৰে অপহৰণকাৰী আৰু এই ঘটনা সংঘটিত হৈছে মানিকপুৰত বঙাইগাঁৱৰ দুখনকৈ গাঁৱত সংঘটিত হৈছে শিশু অপহৰণৰ ঘটনা এটি শিশুক অপহৰণ কৰাৰ চেষ্টা কৰাৰ সময়তে আটক কৰে অপহৰণকাৰীক সাধু বাবাৰ ৰূপত আহি ঘৰৰ সন্মুখৰ পৰাই শিশুক অপহৰণ কৰা বুলি অভিযোগ উত্থাপন হৈছে ঘটনাৰ পিছতেই উত্তপ্ত হৈ পৰে পৰিস্থিতি আৰক্ষীৰ উপস্থিতিত নিয়ন্ত্ৰণ কৰে এই পৰিস্থিতি সাধুৰ ৰূপত অহা লোক দুজন মজিবৰ আৰু নবাব আলী বুলি চিনাক্ত কৰা হৈছে জনাইছো এই মুহূৰ্তৰ এক ডাঙৰ খবৰ আৰু প্ৰতিগৰাকী অভিভাৱক এতিয়া সাৱধান হ'বৰ হ'ল কিয়নো আপোনাৰ ঘৰৰ সন্মুখৰ পৰাই আপোনাৰ শিশুটিক কোনো অপহৰণকাৰীয়ে উঠাই লৈ যাব পাৰে সাধু বাবাৰ ৰূপত এনে অহা বাবাই দুটিকৈ শিশুক অপহৰণ কৰা ঘটনা ইতিমধ্যে সংঘটিত হৈছে আৰু এই ঘটনাৰ সন্দেহত ইতিমধ্যে আটক কৰা হৈছে দুজনকৈ লোকক ঘটনাৰ পিছৰ এই পৰিস্থিতি দেখুৱাইছো আমি দৰ্শকক চাওক এই পৰিস্থিতি বঙাইগাঁৱৰ মানিকপুৰৰ নিশাৰ ভাগত এনেদৰে উত্তপ্ত হৈ পৰে পৰিস্থিতি সাধু বাবাৰ বেকত আহিব পাৰে কোনো অপহৰণকাৰী কিয়নো বঙাইগাঁৱৰ মানিকপুৰত সাধু বাবাৰ বেকত আহি শিশু অপহৰণকাৰীৰ দৰে ঘটনা সংঘটিত হোৱাত হাতেলুতে ধৰা পৰে দুজনকৈ লোক এই সাত আঠ বছৰীয়া এটা ল'ৰাক মানে বেলেগৰ পৰা মাতি লৈ আহিছে আনি হ'লে এইফালে চৰৰ মাজত এটা বাঁহৰ চুব আছে সেই বাঁহৰ চুবৰ মাজত এই বৰ্তমান এই মানুহটা ত্ৰিশূল গাড়ী চালু কাপোৰ পিন্ধি বেগ চেগ সন্মুখত আছেই তাৰ ওচৰত লৈ আহিছে সেই মানুহটা অনাৰ পিছত তাৰ মা বাপেকেতো ল'ৰাটোক মাতি আছে তেতিয়া ল'ৰাটোক কৈছে মই গুচি যাম মোৰ মাকে মাতি আছে এই এই মানুহটোৱে বোলে ছুৰী দেখাইছে তাক ল'ৰাটোক এই কেছৰ ল'ৰাটোক ছুৰী দেখাইছে তাৰপিছত আমাৰ সেই গাঁৱৰ এটা ল'ৰা ইমানখন ল'ৰা এইটো ভিডিঅ' কৰিছে মানে ৰেকৰ্ডিং কৰিছে সেই ৰেকৰ্ডিং মতে ইয়াৰ গাত আছিল চালু কাপোৰ কোমৰত আছিল চেইন হা ছদ্মবেজ আৰু মোনাত কিবাকিবি বস্তু আছে তাৰপিছত আমাৰ তাৰ পৰা মানুহবিলাক ক'লে কি যে সি উত্তৰ ফালে গৈছে আমি ইয়াৰ পৰা মানুহ আঠ নটা গাড়ী পাইছোঁ তো গাঁৱৰ সেই চৰৰ মানুহটোক তাক আটকাই ৰাখিছোঁ যে এওঁ যিটো মানে কামত আহিছে যিটো বেগ বচন ধৰিছে এওঁ মানে সৰু সৰু ল'ৰা ছোৱালী এইবিলাক কিডনেপ কৰি আমাৰ ধাৰণা আমাৰ বিশ্বাস মানে এইটো ধাৰণা আৰু কি যে তেওঁ কিজানি এই কিডনিৰ ব্যৱসায়ৰ লগত জড়িত আছে নহ'লে সৰু সৰু ল'ৰা ছোৱালী কিয় ল'ব আমাৰ ঘৰ ঘৰ হ'ল বেৰাগাঁও মই অকলে আহিছোঁ মোৰ লগত কোনেও নাই মই অকলে আহিছোঁ হা নাই মই বাচ্চা কিডনেপ কৰা নাই হা
মোক ফসাই দিছে। সেই সেইটো চৰত মই বহি আছিলোঁ, তাত মানুহক হৌ দিছোঁ মই ইয়াত বহি থাকিব পাৰিমনে, সি কৈছে যে হ থাকিব পাৰিবা, মোক এনেকুৱা পঠিয়াই দিছে। মই চিকিৎসা কৰোঁ, কৈছে যে এইটো যদি চিকিৎসা এনেকুৱাকৈ যায় তিনিদিন থাকিলে তোমাৰ চিকিৎসা আৰু ভাল হ'ব, সেইকাৰণে মই এনেকুৱাকৈ আছোঁ, না খাই নদৰি। মোৰ ধৰ্ম ইছলাম ধৰ্ম, ন এইটো এইটো চিল্লা দিছে বোলে, কৈ চিল্লা তিনিদিন থাকিব লাগিব, সেইটো এইটো সেইটো চিকিৎসা কৰা চিল্লা হয়, চিকিৎসা কৰা চিল্লা। মই অকলে মই অকলে আছোঁ, আল্লাহ কৈছোঁ মই অকলে আছোঁ। আচলতে এই মানুহজনক ৰাইজে মানে কৰায়ত্ব কৰিছে। এই মানুহজন আচলতে বৰপেটা ডিষ্ট্ৰিক্টৰ ভেড়াগাঁৱৰ বাসিন্দা হয়। ইয়াতে আমাৰ এই যিটো আমাৰ এইটো কাছাৰবিটি গাঁও পঞ্চায়তৰ টপগাঁও এটা ৱাৰ্ড, আমাৰ গাঁওখন টপগাঁও। ইয়াতে আপোনাৰ এই চৰত আহি তেখেতে ছদ্মবেশ ধাৰণ কৰি, যেনেকুৱা এই লাল হালু কাপোৰ বুলি কয় যে, সেইবিলাক পিন্ধি তেখেতে মানে আচলতে বাচ্চা সৰু বাচ্চা কিডনেপিং কৰিব আহিছিল। সেই মানুহবিলাকে গম পাই আচলতে এই মানুহজনক ধৰিলে। ইয়াৰ লগত আৰু এজন আছে, সেইটো আপোনাৰ এই আপোনাৰ কি কয় ডুমৰগুৰি, সেই চৰত মানুহে আটকাই ৰাখিছে। আৰু এখেতে যি হালু কাপোৰ ছদ্মবেশত আহিছিল, তেওঁৰ বেগত আপোনাৰ চেইন, ডেগাৰ, তাৰপিছত লাল হালু কাপোৰ এইবিলাক পোৱা গৈছে। আমি ইয়াক সন্দেহ কৰিছোঁ যে এইটো আচলতে সৰু বাচ্চা কিডনেপিং কৰি হয়তো কিবা ব্যৱসায়ৰ লগত জড়িত আছে বুলি আমি সন্দেহ কৰিছোঁ। দৰ্শকসকলক দেখুৱাইছোঁ বঙাইগাঁৱৰ মানিকপুৰৰ কিছু উত্তপ্ত পৰিস্থিতিৰ দৃশ্য আহি পৰিছে। সেই ভয়ংকৰ বিস্ফোৰক মন্তব্য কৰে স্থানীয় ৰাইজে যে এজন ব্যক্তিয়ে সাধু বাবাৰ ৰূপত আহিছিলে আৰু সাধু বাবাৰ বেশত আহি শিশু অপহৰণ কৰাৰ দৰে ঘটনা সংঘটিত কৰিবলৈ আহিছিল, কিয়নো তেওঁক হাতে লোতে ধৰা পেলাই যেতিয়া এটি শিশুক তেওঁ অপহৰণ কৰি ভয় ভাবুকি দি আছিল, চোকা অস্ত্ৰ দেখুৱাই ভয় ভাবুকি দিছিল। তেনে পৰিস্থিতিতে এজনে ভিডিঅ' ৰেকৰ্ডিং কৰে আৰু হাতে লোতে ধৰে স্থানীয় ৰাইজে ব্যক্তিজনক। জনাইছে মুহূৰ্তৰে ডাঙৰ খবৰ, টেমেটৰ দৰ্শকসকলক সাৱধান হ'বৰ হ'ল অভিভাৱকসকল, কিয়নো এতিয়া আপোনাৰ ঘৰৰ সন্মুখৰ পৰাই আপোনাৰ শিশুটিক অপহৰণ কৰি নিব পাৰে কোনো অপহৰণকাৰীয়ে, যি হ'ব যি হয়তো আহিব পাৰে সাধু বাবাৰ বেশতো। আৰু এনেদৰেই এক ঘটনা সংঘটিত হৈছে বঙাইগাঁৱৰ মানিকপুৰত। সাধুৰ বেশত আহিব পাৰে কোনো অপহৰণকাৰী, যিকোনো মুহূৰ্ততে আপোনাৰ ঘৰৰ সন্মুখৰ পৰাই অপহৰণ কৰিব পাৰে আপোনাৰ শিশুটি। বঙাইগাঁৱৰ দুখনকৈ গাঁৱত সংঘটিত হৈছে শিশু অপহৰণৰ দৰে এই ঘটনা, উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। তাৰে কিছু দৃশ্যাংশ ইয়াত দেখুৱাইছোঁ টাইমিটৰ দৰ্শকসকলক। দুজন লোকক ইতিমধ্যে আটক কৰিছে আৰু চিনাক্ত কৰা হৈছে মজিবুৰ আৰু নবাব আলী বুলি।